Namaskar. So we have so far discussed a little bit about India, and we will be taking up discussion relating to India in our upcoming sessions too. And if possible, today itself, I will be taking up the history of India at a glance. History of India at a glance. But history can be looked at in various ways. Broadly, there are two ways. One is called objective way of looking at things, and the other one is subjective way of looking at things. Objective means objectively means যেটো আমি বস্তুনিষ্ঠ বুলি কওঁ objectively অর্থাৎ what were the political administration, what are the finances, what are the production, what is the geography of a particular country. These are all objective elements by which history is looked at. But there are other ways also, because every epoch has its own rhythm. Every epoch প্ৰত্যেকটো যুগৰে তাৰ এটা নিজৰ ছন্দ আছে। প্ৰত্যেকটো যুগত ঠিক আছে অমুক ৰজা আছিল, কিন্তু অমুক ৰজাৰ দিনত কি হৈছিল, সেইভাবে এতিয়া নতুনকৈ হিষ্ট্ৰীত এটা হিষ্ট্ৰী ফ্ৰম দি ছ'চিয়েল পইণ্ট অফ ভিউ তেনেকুৱা এটাও বস্তু আমাৰ হিষ্ট্ৰীৰ ছাবজেক্টত আহিছে। কিন্তু আই উইল বি ডিলিং ফ্ৰম এনাডাৰ পইণ্ট অফ ভিউ। হোল ইণ্ডিয়া উইল বি discussed in respect of 5 ages. But before that, now I will be dealing with the aspect of knowledge, because the Indian knowledge system, the second important word is knowledge. আৰু ইয়াত আমাৰ সন্মানীয় কেডিয়া মহোদয়ে আপোনালোকক কি ক'লে যে কমিউনিকেশ্যন স্কিল, তাৰ বাবে কি লাগিব, শুনিব লাগিব, আপোনালোকে কমিউনিকেট কৰিব লাগিব। তেওঁ যিকেইটা কথা কৈছে ঠিকেই কথা কৈছে। মই সেই বিষয়েও আপোনালোকে মোৰ আজিৰ লেকচাৰটোৰ পৰা অলপ হিণ্ট পাব। আৰু ইয়াত কি বুলি কৈছে যে 55% বডি লেংগুৱেজ, 38% কৈছে হাউ ইউ আৰ কমিউনিকেটিং, এণ্ড 7% ইজ দি কণ্টেণ্ট। There is nothing wrong in it, absolutely correct. কৰবাত তেখেতে কোৱা ধৰণত কৰবাত পাৰ্চেণ্টেজৰ ইফাল পাৰে হ'ব, that's a different issue. কিন্তু আমাৰ হাতত যদি এটা গ্লাৰিং এক্সাম্পল থাকে তেতিয়া ভাল হ'ব। এই যে এই তিনিটা এলিমেণ্ট থাকা কি ধৰণে in our ancient India, because as I am dealing with Indian knowledge system, Indian pedagogy, how Upanishads were communicating their thoughts. তো এবাৰ এখন উপনিষদ আছে আমাৰ, উপনিষদখনক কয় প্ৰবেবলি বৃহদাৰণ্যক উপনিষদত তাৰ ৱেটো আছিল in form of conversation between two individuals. বৃহদাৰণ্যক নে চান্দোগ্য, মই অলপমান মোৰ ভুল পাৰে হ'ব, ৰজা জনক আৰু ঋষি যাজ্ঞবল্ক। ৰজা জনকে যাজ্ঞবল্কক প্ৰশ্ন সোধে আৰু যাজ্ঞবল্কই উত্তৰ দিয়ে বিভিন্ন বিষয়, লাইফ, ৱৰ্ল্ড, জগত বিভিন্ন। এবাৰ ৰজা জনকে যাজ্ঞবল্কক সুধিলে, ঋষিবৰ আমি পোহৰ ক'ত পাম? This is the content of the knowledge.
দিছ ইজ দি ছাবজেক্ট মেটাৰ পোহৰ ক'ত পাম আমি পোহৰ ক'ৰ পৰা পাম যাজ্ঞবল্ক্যই কৈছে কিয় সূৰ্যৰ পৰা পাওঁ ভেৰি চিম্পল সূৰ্যৰ পৰা পাওঁ জনকে কৈছে ফাইন ঠিক আছে আমি সূৰ্যৰ পৰা পাওঁ নবডি কেন ডিনাই কিন্তু ৰাতি ক'ৰ পৰা পাম ৰাতি হ'লে কাৰণ ৰাতিটো সূৰ্য নাথাকে ইটছ এ ভেলিড কুৱেশ্যন এগেইন যে ৰাতি ক'ৰ পৰা পাম পোহৰ তেতিয়া যাজ্ঞবল্ক্যই কৈছে কিয় তুমি চন্দ্ৰৰ পৰা পাবা তেতিয়া চন্দ্ৰৰ পৰা পাবা তাৰপিছত কৈছে যদি চন্দ্ৰও নাথাকে সূৰ্যও নাথাকে তেতিয়া ক'ৰ পৰা পাম জনক নাচুৰ বান্দা মানে কথাটো এৰি দিব খোজা নাই একেবাৰে লাষ্ট পইণ্টলৈকে যাব খুজিছে তেতিয়া যাজ্ঞবল্ক্যই কৈছে তেতিয়া ফ্ৰম বিদ্যুৎ পাবা ফ্ৰম ফায়াৰ ফ্ৰম অগ্নি ফ্ৰম বিদ্যুতৰ পৰা পাবা পোহৰ জনক ইজ ষ্টিল নট ছেটিছফাইড জনকে কৈছে ঠিক আছে ঋষি আপুনি কৈছে হয় সূৰ্যৰ পৰা পাম চন্দ্ৰৰ পৰা পাম বিদ্যুতৰ পৰা পাম কিন্তু যদি তিনিটাই ক'ৰবাত নাথাকে তেতিয়া ক'ৰ পৰা পাম তেতিয়া কৈছে তেতিয়া ফ্ৰম স্পীচ বা ফ্ৰম স্পীচ that is to say from knowledge from এই যে তোৰে মোৰে আলু কৰে যাত্ৰা from knowledge but what is the proof আপুনি এটা অন্ধকাৰ ৰুমত সোমাইছে ৰাতিপুৱা ৰুমটোৰ পৰা যেতিয়া আপুনি ওলাই গৈছিল আপুনি এখন টেবুলত এখন কিতাপ থৈ গৈছিল আপুনি নথকাৰ সময়ত কিতাপখন কোনোবাই বুক শেলফত সোমোৱাই থৈছে আপুনি অন্ধকাৰ ৰুমটোত প্ৰৱেশ কৰিছে আপুনি জানে যে আপোনাৰ সেই টেবুলখনত কিতাপখন থাকিব লাগে টেবুলখনত গৈ আপুনি খেপিয়াই চাইছে কিতাপখন পোৱা নাই ওচৰতে তেতিয়া লগে লগে আপোনাৰ মা বা কোনোবা সোমাইছে কৈছে নহয় টেবুলখন কিতাপখন শেলফত আছে আপুনি ক'ৰ পৰা পালে আলোক ৰুমটো অন্ধকাৰ আপুনি বিচৰা নাই বাট ফ্ৰম এ স্পীচ তাৰপিছতো জনক সন্তুষ্ট হোৱা নাই কৈছে যদি সূৰ্যও নাথাকে চন্দ্ৰও নাথাকে বিদ্যুতো নাথাকে আৰু দেয়াৰ ইজ নো স্পীচ তেতিয়া ক'ৰ পৰা পাম পোহৰ তেতিয়া যাজ্ঞবল্ক্যই কৈছে দেন ফ্ৰম ইয়'ৰ অ'ন চ'ল এইবাৰ আৰু জনকে ক'ব পৰা নাই যদি চ'ল নাথাকে তেনেহ'লে ক'ৰ পৰা পাম বিকজ উইদাউট চ'ল মেন জাষ্ট কাণ্ট এক্সিষ্ট এই ভাৰতীয় জ্ঞান পৰম্পৰাৰ দিছ ইজ দি যেটো কালি আপোনালোকক ইয়াত আমাক নিতা কলিতা বাইদেউই যে কৈছিল লাৰ্নিং দি ট্ৰেজাৰ উইদিন কোনে কৈছে এইটো ভাৰতে কোৱা নাই এতিয়া কোনে কৈছে ইউনেস্কোই কৈছে 200 বছৰ আমি গোলামী কৰিছোঁ ইউনেস্কোৱে কৈছে যেতিয়া উই আৰ ৰেডি টু বিলিভ ইন বাট দে হেভ বৰোড ফ্ৰম ইণ্ডিয়া অনলি যে আল্টিমেট চ'ৰ্চ অফ নলেজ ইজ উইদিন Soul is the source of knowledge. This is the most fundamental knowledge of Indian knowledge system. Nobody can deny it. You may accept it, you may disagree to it, but this is the hard fact. আৰু সেইটোকেই 1996 জেক ডেলৰে তাক যিটো শিৰোনাম কৰিছে লাৰ্নিং দি ট্ৰেজাৰ উইদিন India has been uttering since last 8,000 years. তাৰপিছত মই থিয়ৰিটো কোৱাৰ আগত মই অলপমান পটভূমিকা বনাই ল'ব খুজিছোঁ ভাৰতবৰ্ষত দেয়াৰ আৰ 4 গ্ৰেটছ অফ নলেজৰ কথা কৈছে ভাৰতবৰ্ষই 4 গ্ৰেটছ অফ নলেজৰ কথা কৈছে আকবৰৰ ৰাজসভাত আমি সকলোৱে জানো Tansen was the singer. কিন্তু তানসেনৰ বাহিৰে আকবৰে আন কাকো তেওঁৰ কোৰ্টত মিউজিক পৰিবেশন কৰিব নিদিছিল কোনোবাই যদি বিচাৰে আকবৰে কৈছিল নো ইউ হেভ টু ডিফিট তানসেন যদি তানসেনক পৰাজিত কৰিব পাৰা তেতিয়াহে তুমি পাৰিবা আৰু এই সন্দৰ্ভত এখন হিন্দী সিনেমাও হৈছে বাউজি বাউৰা বুলি
এজন এই বাউজি বাউৰা বুলি এজনে প্ৰত্যাহ্বানটো গ্ৰহণ কৰিলে নো আই উইল ডিফিট তানসেন অলপ বুদ্ধিয়ক ছাত্ৰ আছিলে বিচাৰ খোচাৰ কৰিলে যে তানসেনৰ গুৰু কোন আছিল গম পালে হৰিদাস ময়ো হৰিদাসৰ ওচৰলৈ যাম কাৰণ তানসেনক পৰাজিত কৰিব লাগিলে তানসেনৰ গুৰুৰ পৰা শিক্ষা ল'ব লাগিব হৰিদাসৰ ওচৰলৈ গ'ল হৰিদাসে ইণ্টাৰভিউ ল'লে হৰিদাসে ইণ্টাৰভিউ লৈ ক'লে য়েছ ইউ আৰ কোৱালিফাইড ফ্ৰম in all respect but still you cannot defeat Tansen. You can be a good musician but still you cannot defeat Tansen. Haridase koise but you have all the required qualification but still you cannot defeat Tansen. You can be a good musician, you can be an excellent musician, still you cannot defeat Tansen. তেতিয়া হৰিদাসে সুধিছে তেতিয়া বাইজু বাউৰাই সুধিছে যে হোৱাই কৈছে বিকজ ইউ কেনট হোপ টু ডিফিট মিউজিক ইউ আৰ মিউজিচিয়ান ইউ কেনট হোপ টু ডিফিট মিউজিক তানসেন ইজ নট অনলি মিউজিচিয়ান হি ইজ মিউজিক হিমছেল্ফ হি হেজ বিকাম মিউজিক এই যে মই কৈছিলোঁ বিইং এণ্ড বিকামিং ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে নিউ লাইফ নিউ বাৰ্থ নিউ কনচিয়াছনেছ চ' হোৱাট ৱাজ দি ছাবজেক্ট মেটাৰ ৱাজ দি মিউজিক এণ্ড হু ৱাজ দি নোৱাৰ তানসেন ৱাজ দি নোৱাৰ এণ্ড হিয়াৰ নোৱাৰ এণ্ড দি অবজেক্ট অফ নলেজ হেভ বিন মাৰ্জড বাউজি বাউৰা উভতি গ'ল কিন্তু মিউজিকৰ অনুশীলন বাদ দিয়া নাই বহুদিনৰ মূৰত 3-4 মাহৰ মূৰত শুনিলে গুৰু হৰিদাস পেৰালাইচিছ হৈছে লাষ্ট 3 months 4 months তেওঁ বিছনাৰ পৰা উঠিবই পৰা নাই বাউজি বাউৰা গৈছে য'ত হৰিদাস আছিল এটা কৃষ্ণ মন্দিৰ আছিল যিটো কৃষ্ণ মন্দিৰৰ সন্মুখত সদায় হৰিদাসে মিউজিক পৰিৱেশন কৰিছিল আনকি লাষ্ট 4 months 6 months সেই মন্দিৰটোলৈকেও যাব পৰা নাই বাউজি বাউৰা ষ্ট্ৰেইট সেই মন্দিৰটোলৈ গৈছে আৰু কৃষ্ণৰ সন্মুখত নিজৰ গান পৰিৱেশন কৰিছে সংগীত আৰু সেই সংগীতৰ জংকাৰত যিজন গুৰু লাষ্ট 3-4 months বিছনাৰ পৰা উঠিব পৰা নাছিল বিছনাৰ পৰা উঠিব পাৰিছে উঠিব পাৰি কৌতূহল হৈছে যে কোনে গান গাইছে যে কৃষ্ণ মন্দিৰত কোনে গান গাইছে আহি দেখে যে হৰিদাসে গান গাই আছে বাউজি বাউৰাই গান গাই আছে হৰিদাসে ডিষ্টাৰ্ব কৰা নাই কাষত বহি আছে গান শেষ হোৱালৈকে আৰু যেতিয়া গান শেষ হৈছে যেতিয়া আহি গুৰুক দেখা পাইছে গুৰুৰ চৰণ স্পৰ্শ কৰিছে তেতিয়া হৰিদাসে কৈছে য়েছ নাও ইউ কেন ডিফিট তানসেন বিকজ ইউ টু হেভ বিকাম মিউজিক নাও ইউ কেন ডিফিট তানসেন ইউ কেন গ' এণ্ড ইউ কেন ডিফিট তানসেন তেতিয়া বাউজি বাউৰাই কি উত্তৰ দিছে জানে কৈছে মোৰ আৰু এতিয়া আই হেভ নো consciousness to compete because now he is a new man he has become gyani he has become wise he has got wisdom now he has no necessity to compete with Tansen he has no intention to defeat Tansen as he has become music he has to become music so in India this becoming is called knowledge you have to be a new man a new consciousness in order to be wise, in order to be called pragya, in order to be called gyani. This is the highest form of knowledge according to India. Pisot moi kom, it will highest form of knowledge. When object of knowledge and the knower both are united. Both become one thing.
বিষয় আৰু বিষয়ী অৰ্থাৎ যিজন জ্ঞান seeker and the knowledge, object of knowledge and the knower, এইটোক ভাৰতবৰ্ষত এতিয়া মই টেকনিকেল টাৰ্মটো যদি কওঁ এইটোক কৈছে নলেজ বাই আইডেণ্টিটি। নলেজ বাই আইডেণ্টিটি আমি তেনেকৈ নুবুজোঁ বাৰু, ঠিক আছে। আপোনাৰ লোকৰ বন্ধু বান্ধৱী আছে, এজন বন্ধু আপোনাৰ অকল আপুনি ক্লাছতেই লগ পায়, তেওঁ আপোনাক জানে, তেওঁ আপোনাক যিমান জানে, যিগৰাকী বান্ধৱীৰ আপোনাৰ ঘৰৰ লগতো অহা যোৱা আছে, তেওঁ নিশ্চয় আপোনাতকৈ কলেজত পোৱা বান্ধৱীগৰাকীতকৈ আপোনাৰ বিষয়ে বেছিকৈ জানিব। আকৌ এগৰাকী প্ৰায় আপোনাৰ ঘৰত একেলগে ৰাতি থাকেও খায়ো, আনকি সেই বান্ধৱী ঘৰৰ লগত আপোনাৰ ঘৰৰ মানুহৰ বৈবাহিক সম্বন্ধও হৈছে, তেওঁতো আৰু বেছি জানিব, প্ৰত্যেকৰে জ্ঞান হ'ব। তেনেহ'লে মই 4টা জ্ঞানৰ ষ্টেজৰ কথা কৈছোঁ। মই টেকনিকেল ৱৰ্ডবোৰ ক'লে অলপ ভয় লাগে প্ৰথমতে, ঠিক আছে। মই এতিয়া বেলেগ এটা এক্সাম্পল দিছোঁ। আপুনি ৰাস্তাৰে গৈ আছিল, এখন গোলাপৰ বাগান দেখা পালে। গোলাপৰ বাগান দেখাৰ লগে লগে আপোনাৰ গোলাপৰ বিষয়ে এটা নলেজ হ'ল। নিশ্চয় গোলাপ কি বস্তু, ধৰক এটা ফুল দেখা পাইছে, যিকোনো ফুল এটা, মই গোলাপ ফুল বুলি কৈছোঁ, ধৰক আপুনি জীৱনত গোলাপ ফুল দেখা নাছিল বুলি ধৰি লওক, কল্পনা কৰি লওক, আৰু যাওঁতে আপুনি গোলাপ ফুল দেখা পালে। ঘৰত আহিলে, ঘৰত কোনোবাই সুধিলে যে, ঘৰত আহি ক'লে যে মই আজি এবিধ গোলাপ নামৰ ফুল দেখা পাইছিলোঁ। আপোনাক সুধিব যে গোলাপবিধ কেনে বস্তু, কি কথা, কেনেকুৱা ৰং, কি কথা, আপুনি এটা নলেজ দিব পাৰিব। গোলাপৰ বিষয়ে আপোনাৰ এটা নলেজ হৈছে। কিন্তু এজন ইয়াত যদি ইংৰাজী সাহিত্যৰ ফেকাল্টি আছে জানিব, ৱৰ্ডছৱৰ্থ কবি আছিল। ৱৰ্ডছৱৰ্থেও এনেকৈ এবাৰ ফুৰিব গৈছিল, তেওঁৰ মাতৃ আৰু পত্নীৰ সৈতে নে অকল পত্নীৰ সৈতে। ফুৰিবলৈ যাওঁতে ডেফোডিল দেখা পালে, ডেফোডিল নামৰ ফুল। আৰু ডেফোডিল ফুল দেখা পাই ঘৰত আহি ডেফোডিলৰ ওপৰত কবিতা লিখি পেলালে। তেনেহ'লে আপোনাৰ নলেজ, your knowledge gathered by you about rose and the knowledge gathered by Wordsworth about daffodil একে জানো হ'ব? তেওঁৰ বাবে daffodil has become his part of ভাৱ, part of idea, has become his part of idea, which is perhaps cannot be separated from him. কিন্তু যেতিয়া এই গোলাপক লৈয়েই, ডেফোডিলক লৈয়েই যেতিয়া আপুনি জীৱনৰ আনন্দ পাব একেবাৰে, অৰ্থাৎ প্ৰথমতে ভাৱৰ ফুল, আমাৰ বাবে সাধাৰণ দৃষ্টি, আমি যেতিয়া গোলাপ ফুলপাহ দেখিছোঁ সাধাৰণ দৃষ্টি, আমাৰো এটা জ্ঞান হৈছে। কিন্তু ৱৰ্ডছৱৰ্থৰ কাৰণে ডেফোডিল আছিল দি আইডিয়া, এট দি লেভেল অফ হিজ আইডিয়া, ভাৱৰ ফুল। তাতকৈও যদি ওপৰত যদি আমি যাওঁ, তেনেহ'লে যেতিয়া এটা ৰসৰ অংগ হৈ যাব, পাৰ্ট অফ হিজ এস্থেটিক্স, অৰ্থাৎ যেতিয়া ফুলপাহ লৈয়েই, ডেফোডিলক লৈয়ে তেওঁ জীৱনৰ আনন্দ পাইছে, জীৱনৰ সাৰ্থকতা বিচাৰি পাইছে, তেওঁৰ ডেফোডিলৰ সম্বন্ধে যিটো জ্ঞান আমাৰ জ্ঞানতকৈ পৃথক হ'ব, তেনেহ'লে আমি আৰু একেবাৰে হায়েষ্টটো কি, যিটো মই ক'লোঁ বাউজী বাউৰা, যেতিয়া মিউজিচিয়ান বিকামছ মিউজিক হিমছেল্ফ, মিউজিক হিমছেল্ফ। আকৌ মই উদাহৰণ দিছোঁ, কৃষ্ণক আপুনিও জানে, কৃষ্ণক ময়ো জানো, কৃষ্ণক গোপীসকলেও জানিছিল, কৃষ্ণক ৰাধায়ো জানিছিল। সকলোৰে জানা কি একে নেকি? আমি কেতিয়াবা আমি প্ৰধানমন্ত্ৰী মোদী, আমাৰ দেশৰ ৰাজনৈতিক নেতাৰ বিষয়ে আমি মন্তব্য প্ৰকাশ কৰোঁ। আমি ৰাজনৈতিক নেতাজনৰ বিষয়ে কেনেকৈ জানো? আমি ফেচবুকত দেখিছোঁ, শুনিছোঁ তেওঁৰ কথা। তেওঁৰ বিষয়ে আপোনাৰ যিটো জ্ঞান, ইট ইজ ছেপাৰেটিভ নলেজ, কমপ্লিটলি ছেপাৰেটিভ নলেজ, ইনডাইৰেক্ট নলেজ, নট ডাইৰেক্ট নলেজ।
ইজ নট ইট, নট ডাইৰেক্ট নলেজ। কিন্তু তেওঁৰ যিসকল কলিগ আছে, তেওঁৰ পাৰ্টিৰ কেবিনেট কলিগ, তেওঁতো আপোনাতকৈ বেছি জানে। তেওঁলোকৰ বাবে সেই ৰাজনৈতিক নেতাজন সম্বন্ধে তেওঁৰতো ডাইৰেক্ট নলেজ। আকৌ সেই ৰাজনৈতিক নেতাজনক নিজৰ পত্নীয়েও জানে, নিজৰ ল'ৰা ছোৱালীয়ে জানে, মাক দেউতাকে জানে। তেনেহ'লে কেবিনেট কলিগে জানাতকৈও নিজৰ পত্নী বা নিজৰ ল'ৰা ছোৱালীয়ে জনাটো আৰু অলপ পৃথক হ'ব, বিকজ ইট ইজ ইণ্টিমেটলি ডাইৰেক্ট। গতিকে এটা হ'ল ইনডাইৰেক্ট নলেজ, ইনডাইৰেক্ট কণ্টেক্ট। আমি যিটো মানুহৰ বিষয়ে সেইবাবে আমাৰ বহুত ভুল হয়। কাৰণ কিয়, মই এনেকুৱাও উদাহৰণ আছে, আপোনাৰ দৃষ্টিত ধৰক এজন খুব ভাল মানুহ, মই নাম নকওঁ, মই আগতে গান্ধী বস্তিত আছিলোঁ, গুৱাহাটীৰ গান্ধী বস্তিত এজন গেলামালৰ দোকানী আছিল। মই মাজে মাজে সময় পালে তেওঁৰ ওচৰত গৈ মই বহোঁ। এবাৰ এজন মোৰ একেবাৰে শ্ৰদ্ধেয় ব্যক্তি, অসমৰ প্ৰাতস্মৰণীয় ব্যক্তি, আপোনালোকেও শুনিলে তেওঁৰ প্ৰতি শ্ৰদ্ধা থাকিব। কোনোবাই তেওঁৰ বিৰুদ্ধে কথা ক'লে আপুনি হয়তো জাঙুৰ খাই উঠিব যে ইমান ভাল মানুহৰ বিৰুদ্ধে আপুনি কিয় কথা কৈছে। কিন্তু বাট দিছ শৰ্মা গেলামাল দোকানী হেজ এ ডিফাৰেণ্ট ভিউ, টোটেলি ডায়ামেট্ৰিকেলি অপজিট ভিউ। কাৰণ তেওঁৰ তাত বাকী খাই 10 বছৰলৈ বাকী দিয়া নাই। কিন্তু আপুনি সেইজনক কিন্তু ভাল মানুহ বুলি হয়তো আপুনি থেচিছ লিখিছে, তেওঁৰ ওপৰত থেচিছ লিখিছে। হোৱাই? কাৰণ শৰ্মা দোকানীৰ বাবে আপোনাৰ বাবে নলেজটো ইনডাইৰেক্ট নলেজ, ইনডাইৰেক্ট কণ্টেক্ট। তেওঁৰ বাবে ডাইৰেক্ট কণ্টেক্ট আছিলে। ডাইৰেক্ট কণ্টেক্টৰো ওপৰত তেওঁৰ ঘৈণীয়েকে, তেওঁৰ ৱাইফে, তেওঁৰ ল'ৰা ছোৱালীৰ বাবে ডাইৰেক্ট কণ্টেক্টটো হয়েই, ইণ্টিমেটলি ডাইৰেক্ট কণ্টেক্ট। এতিয়া মই কৃষ্ণৰ উদাহৰণটো দিওঁ। আমি বহুতে কিছুমান কথা নাজানো বিকজ অফ আৱাৰ ইনডাইৰেক্ট কণ্টেক্ট। শ্ৰীকৃষ্ণই বৃন্দাবন এৰাৰ পিছত, বৃন্দাবন কেতিয়া কৃষ্ণই এৰিছিলে? 12 বছৰ, 13 বছৰ, 14 বছৰ বয়সত কংসক যেতিয়া অক্ৰূৰে মাতি নিছিল কংসক বধ কৰাৰ বাবে। তেতিয়া কি হৈছে? যিদিনা যাব তাৰ আগদিনা সন্ধিয়ালৈকে কৃষ্ণই সকলোকে মাত দিছে। যেনেকৈ আমি কৰবালৈ গ'লে, বহুদিনৰ বাবে গ'লে সকলোকে মাত দিওঁ, কৃষ্ণই সকলোকে মাত দিছে। কিন্তু ৰাধাৰ ওচৰত যোৱা নাই, ৰাধাৰ ওচৰত যোৱা নাই। আৰু এটা কথা মনত ৰাখিব লাগিব, কৃষ্ণ নেভাৰ ৰিটাৰ্ণ টু বৃন্দাবন ডিউৰিং হিজ হোল লাইফ। সেই যে 12-13 বছৰতেই যিটো ৰাধাৰ লগত যিটো ফিজিকেল সম্বন্ধ বা প্ৰত্যক্ষভাৱে দেখা, সেই 12-13 বছৰৰ পৰা আৰু নাই। কাৰণ মানে কৃষ্ণই আৰু কোনো দিন বৃন্দাবনলৈ যোৱা নাই উভতি। ৰাধাৰ লগত কণ্টেক্ট ৰাখিছিল। কাৰ থ্ৰুদি? উদ্ধৱ এজন কৃষ্ণ ভক্ত আছিল আৰু কৃষ্ণৰ কাজিন আছিল। সেই উদ্ধৱ গৈছিল। উদ্ধৱে কানাইৰ সংবাদ লৈ মাজে মাজে ৰাধাৰ ওচৰলৈ গৈছিল। কিন্তু কৃষ্ণই কোনোদিন যোৱা নাই। আৰু একেবাৰে লেট ইভিনিং, সন্ধিয়া লেট ইভিনিং কৃষ্ণ ৰাধাৰ ওচৰলৈ গৈছে। আৰু যোৱাৰ পিছত কৃষ্ণই, তেতিয়া ৰাধাই কৃষ্ণক কৈছে যে তুমি মোৰ ওচৰত ইমান সকলো মানুহৰ ওচৰত আহিছা আৰু কালি তুমি চিৰদিনৰ বাবে গুচি যাবা, হা? মোৰ ওচৰত কিহৰ কাৰণে নাই অহা? তেতিয়া কৃষ্ণই ফিলচফিকেল কিছুমান কথা কৈছে। ৰাধাই কৈছে তোমাৰ মোক কোনো দাৰ্শনিক কথা নালাগে, এতিয়া মই দাৰ্শনিক কথা শুনিব খোজা নাই। বাট আই হেভ এ উইচ টু ফুলফিল। মোৰ সেই উইচ এটা তুমি ফুলফিল কৰি দিব লাগিব এতিয়া। কাৰণ যোৱাৰ আগত কৃষ্ণই সকলোৰে উইচ ফুলফিল কৰিছে। ৰাধাই কৈছে মোৰো এটা উইচ ফুলফিল কৰিব লাগিব। কৃষ্ণই কৈছে ইউ আৰ ৰাধা, হাউ ইউ কেন হেভ হিউমেন ডিজায়াৰ? ৰাধাই কৈছে
আকৌ তোমাৰ ফিলচফিকেল কথা মই সেইবিলাকৰ প্ৰতি ইণ্টাৰেষ্টেড নহয় তুমি মোক প্ৰথমতে কোৱা whether you will fulfill my desire or not fulfill my wish or not তে কৃষ্ণই কৈছে ঠিক আছে কোৱা তেতিয়া ৰাধাই কৈছে যে মই মোৰ চকুৰ পানীৰে তোমাৰ চৰণ ধুৱাব খোজো এতিয়া মোৰ চকুৰ পানীৰে তোমাৰ চৰণ মই ধুৱাব বিচাৰো আৰু চকুৰ পানীৰে চৰণ ধুৱাইছে আৰু অলপ পিছত যেতিয়া দুইজনে খাৰ পাইছে দেখিছে ৰাধা কৃষ্ণৰ কোলাত আৰু তাৰ পিছত ৰাধাক কৈছে যে কাল নিয়তি nobody can separate you from me you are Krishna you are not only Radha you are also Krishna nobody can separate you from me this is what is called knowledge by identity tadatma vigyan knowledge by identity Krishna and Radha ami mind is divisionary amar babe Krishna and Radha two individual but they are two in one one in two ঠিক যি ধৰণে অগ্নি আৰু অগ্নিৰ দাহিকা শক্তি এই দুটা বেলেগ বেলেগ বস্তু নে এটাই বস্তু ফায়াৰ এণ্ড দি পাৱাৰ অফ ফায়াৰ অগ্নি আৰু অগ্নিৰ দাহিকা শক্তি আমি দুটা বুলিও ক'ব পাৰোঁ এটা বুলিও ক'ব পাৰোঁ আৰু সেই দৃষ্টিতে মই যিসকল আমাৰ ইয়াত মহিলা শিক্ষয়িত্ৰী আছে আজি ফেমিনিজমৰ যিটো আন্দোলন হৈছে ভাৰতবৰ্ষই প্ৰথম প্ৰটাগনিষ্ট ফেমিনিষ্ট আন্দোলনৰ in the higher level of thought India does not discriminate gender there is no gender discrimination because soul has no gender যে আপোনাৰ তাত থাকা এজন মহিলাৰ ভিতৰত থাকা সোল it is not female soul আৰু মোৰ তাত থাকা সোল is not male soul ভাৰতবৰ্ষত কতো পুৰুষ আত্মা মহিলা আত্মা বুলি কোনো বস্তু নাই তাৰ পিছত এটা দুটা তত্ত্ব আছে পুৰুষ আৰু প্ৰকৃতি বুলি কওঁ there is a purusha element in female also there is a prakriti element in male also আৰু এই কথা বিবেকানন্দক এবাৰ বহুতে সুধিছিল বিবেকানন্দ যেতিয়া বিদেশৰ পৰা আহিল আহাৰ পিছত জাৰ্নেলিষ্টে পালেই বিবেকানন্দক কেৱল সেই কথাটোৱে সোধে যে আপোনাৰ নাৰীৰ বিষয়ে মতামত কি তেওঁ তেতিয়া বিবেকানন্দই সেই পুৰুষ সাংবাদিকবিলাকক কৈছিল তোমালোকক কিয় লাগে তোমালোক নাৰীৰ মহেশ্বৰ হ'ব খুজিছা নেকি নাৰীক শিক্ষা দিয়া যে নাৰীয়ে নিজৰ ভৱিষ্যত নিজে গঢ়ি ল'ব আৰু মোক তোমালোকে কিয় সুধিছা am I woman কাৰণ আমি আত্মাত কোনো লিংগভেদ নকৰো in highest level there is no gender discrimination there is a prakriti element in purusha in male and there is a purusha element in female also মোৰ ভিতৰত পুৰুষও আছে প্ৰকৃতিও আছে অৰ্থাৎ প্ৰকৃতি means the executing power of the divine গতিকে ব্ৰহ্মণ and ব্ৰহ্মণ's power আমি পাৱাৰটোক দেৱী বুলি কওঁ শক্তিটোক দেৱী বুলি কওঁ আমি মানুহে বুজিবৰ বাবে পুংলিংগ স্ত্ৰীলিংগ হিচাপে আমি বুজো বাট at the higher level at the highest level there is কাৰণ আমাক কি বুলি কৈছে অদ্বৈতবাদ বুলি কৈছে অদ্বৈতবাদ there is one without second ekam sat viprah bahuda vadanti there is only one truth but he has infinite manifestations গতিকে এই যিবিলাক ভাৰতৰ যিটো জ্ঞান তত্ত্ব আমি প্ৰথম এই কথাখিনি জনাৰ পিছত মই এতিয়া অলপ পদ্ধতিগতভাৱে ক'বলৈ বিচাৰিছোঁ আৰু ইয়াত কেদিয়া মহোদয়ে যেটো কৈছিল মই তাৰ লগত অলপ এড কৰিব বিচাৰিছোঁ কাৰণ এইটো ভাৰতীয় শিক্ষা বিজ্ঞানৰ লগত জড়িত মই এতিয়া অলপ এটা অপ্ৰিয় প্ৰশ্ন সুধিব বিচাৰিছোঁ ধৰক আপোনাৰ শ্ৰেণীত আৰু এইটো the basic foundations of Indian pedagogy লগত related question সেই প্ৰশ্নটো মই ডাইৰেক্ট থিওৰিটো যদি কৈ দিওঁ আপোনালোকে তাক গ্ৰেপছ কৰিব নোৱাৰিব
ধৰি লওক আপোনাৰ শ্ৰেণীত এজনে 90% পাইছে পৰীক্ষাত আপুনি ক্ৰেডিট ল'বনে নলয় বিইং এ টিচাৰ আপুনি ক্ৰেডিট ল'বনে নলয় নে নলয় ক্ৰেডিট মোক এই কুৱেশ্যনটোৰ যদি আপোনাৰ শ্ৰেণীত 5 জন ধৰক ছাত্ৰ আছিল 5 জনেই 95% পাইছে তাৰ ক্ৰেডিটটো আপুনি ল'বনে নলয় নে নলয় আপুনি পঢ়াইছিল শিক্ষকে ল'বনে নলয় ক্ৰেডিটটো মোক এই প্ৰশ্নটো লাগে নে নলয় শিক্ষকে ক্ৰেডিটটো ল'ব আচ্ছা তুমি নলোৱা কিন্তু আন কোনোবাইতো ল'ব তুমি বাৰু নলোৱা তোমাৰ সেইটো বিনম্ৰতা কিন্তু যদি এটা ক্লাছত যদি 95% বোলে আউট অফ 50 ষ্টুডেণ্ট 48 জনে যদি 95% পাইছে অলপতো যেটো মই কৰি দিছোঁ তেনেকুৱা ভাৱ এটা থাকিব হয়নে নহয় হয় কাৰণেই পাইছে নোৱাৰি য়েছ আৰু মই এই কথাটো সুধিছোঁ এই কথাটো এনচাৰটো হ'লে মই যিটো পিছত থিয়ৰী ক'ম থিয়ৰীটো বুজি পোৱাত সহজ হ'ব ভাল কথা 95% 48 জনে পাইছে আউট অফ 50 মই কিয় ক্ৰেডিট নল'ম কিন্তু যি দুজনে বিলো 29-20 পাইছে তাৰ দায়িত্ব কোনে ল'ব হু ইজ ৰেছপঞ্চিবল যদি 95% পোৱাটোৰ বাবে শিক্ষকে ক্ৰেডিট লয় তেনেহ'লে 20% পোৱা 25% পোৱাটোৰ ৰেছপঞ্চিবিলিটি কাৰ তেতিয়া আমি কম নেকি যে সেইটো ৰেছপঞ্চিবিলিটি পিতৃ মাতৃৰ কাৰণ তেওঁৰ আমি নানান ধৰণৰ অজুহাত দিম কি অজুহাত দিম তাৰ মেৰিট নাই কনচেনট্ৰেট নকৰে তেনেহ'লে হোৱাট ইজ এডুকেশ্যন providing information is education or the cultivation of faculty নে আমি কম নেকি যে নহয় হি তাৰ মেৰিট ইণ্টেলেকচুৱেলিটি from last birth he has to carry forward নহ'লে তাৰ মাক দেউতাকে কৰি দিব লাগিব we can train up only the talented guys মানে আমাৰ শিক্ষা পদ্ধতিত ভুলটো ক'ত আছে আমি শিক্ষা বুলি সমগ্ৰ পৃথিৱীৰ ছাত্ৰ ছাত্ৰীৰ বিৰুদ্ধে বিদ্যাৰ্থীৰ বিৰুদ্ধে এটা ষড়যন্ত্ৰত লিপ্ত হৈছোঁ সমগ্ৰ পৃথিৱী মই সেই বিষয়ে কম মই পিছত তেনেহ'লে মই ইয়াৰ লগত অলপ এড কৰিছোঁ আমাৰ এখন বেদান্ত সাৰ বুলি কিতাপ আছে সদানন্দ যোগেন্দ্ৰ সৰস্বতীৰ এখন শাস্ত্ৰ তাত কিন্তু কৈছে এই যে কৈছে যে কমিউনিকেশ্যন কৰিব লাগিলে মোৰ কথা আপোনালোকে কেতিয়া শুনিব সকলোৱে ইয়াতো মই জানো সকলোৱে সমান ধৰণে কনচেনট্ৰেট কৰা নাই কিয় কৰা নাই তাৰো কাৰণ আছে মই মোৰ বডি লেংগুৱেজো পজিটিভ মই ৱে অফ কমিউনিকেশ্যন স্কিলো মোৰ আছে এভৰিথিং ইজ ফাইন তেতিয়াই সকলোৱে কনচেনট্ৰেট কৰিব নেকি নকৰে সদানন্দ যোগেন্দ্ৰ সৰস্বতীয়ে কৈছে there are 4 essentials আপুনি প্ৰয়োজনীয়তা অনুভৱ কৰিব লাগিব যেটো কন্টেন্ট আপোনাৰ লিসেনাৰে যদি প্ৰয়োজনীয় অনুভৱ নকৰে তেনেহ'লে আপুনি যিমান ব্ৰিলিয়েণ্টলি যিমান উইথ কমিউনিকেশ্যন স্কিল ডেলিভাৰী নকৰক কিয় ঠিক যি ধৰণে মোৰ আগত যদি কোনোবাই আহি বলিউডৰ কথা কৈ থাকে মই 2 মিনিট বা 3 মিনিটৰ পিছত মই আৰু কনচেনট্ৰেট কৰিব নোৱাৰিম লাগিলে ব্ৰিলিয়েণ্টলি কৈছে কাৰণ আই ডোন্ট হেভ এনি নেচেছিটি মোৰ কোনো প্ৰয়োজন নাই সেইবোৰৰ গতিকে ইণ্ডিয়ান নলেজ সিস্টেমে কৈছে লিসেনাৰৰ প্ৰয়োজন থাকিব লাগিব
যদি প্ৰয়োজন নাথাকে গৰজ মই যদি আৰু ভাল শব্দত কওঁ গৰজ থাকিব লাগিব তেতিয়া কনচেন্ট্ৰেট কৰিব আকৌ কনচেন্ট্ৰেশনৰ বাৰু বেলেগকে প্ৰপাৰ ডিসিপ্লিনো আছে ভাৰতবৰ্ষত হেতু এটা পৃথক কথা গৰজ দ্বিতীয়তে the subject itself যেটো বিষয়ৰ ওপৰত মই কৈছো সেই বিষয়টো কি বিষয় তাৰ ওপৰত ডিপেন্ড কৰিব whether my listener is my audience is listening to me or not. And number third, sambandha. What is my relation with the subject? What is my relation with the subject? যে প্ৰয়োজনম সম্বন্ধম বিষয়ম আৰু তাৰ পিছত হল ভাৰতবৰ্ষই কৈছে অধিকাৰ অধিকাৰ is not here referred to right অধিকাৰ means your qualification whether I am authorized to deliver that lecture on that topic or not whether I am authorized or not whether I have the অধিকাৰ whether I have the in a sense right whether I have the moral right or not এই চাৰিটা বস্তুৰো প্ৰয়োজন আছে আকৌ বেদে কৈছে মই ঠিক কোনখন কিতাপৰ পৰা মই কোট কৰিব নোৱাৰিম চাৰিটা কৈছে সত্যম ঋতম প্ৰিয়ম আৰু এটা কিবা আছিল মই পাহৰি গলো কৈছে আপুনি সত্য কথা ক'ব লাগিব মিছা কথা কৈ আপুনি 5 মিনিটৰ বাবে আপুনি হয়তো কাৰবাক বুৰ্বক বনাব পাৰিব পাৰে উইথ ইয়োৰ কমিউনিকেশ্যন স্কিল তাৰ পিছত কৈছে ৰিতম শব্দটোৰে বুজাইছে কি আপুনি নিজে ৰিসাৰ্চ কৰি সেইটো সত্য বুলি প্ৰমাণ পাইছে তাৰ পিছত কৈছে প্ৰিয়ম ইট শুড বি প্ৰিয় সকলোৰে বাবে বিষয়টো প্ৰিয় হ'ব লাগিব কৈছে সত্যম ঋতম প্ৰিয়ম আৰু এটা কৈছে হিতম শ্ৰোতাৰ উপকাৰত আহিব লাগিব তেনেহলে এই বস্তুবোৰ যদি গুণবোৰ নাথাকে only with my communication skill probably I will not be able to communicate সত্যম ঋতম প্ৰিয়ম হিতম আৰু প্ৰয়োজনম সম্বন্ধম বিষয়ম and the অধিকাৰম আৰু এতিয়া মই অলপমান ফৰ্মেল লেভেলত যদি মই কথাখিনি কওঁ আমি অলপ আইডিয়া কৰিব পাৰিম তেনেহলে মই প্ৰথমতে আমি জানিব লাগিব what is information and what is its distinction with knowledge মইতো নলেজৰ হাইয়েষ্ট ফৰ্ম অফ নলেজটোৰ কথা ক'লো কিন্তু তেনেহলে ইনফৰমেশন কাক কয় আমি সকলোৱে পপুলাৰলি এটা কথা কওঁ ইনফৰমেশন ইজ নট নলেজ but then what is information and what is knowledge when certain processes will be called providing information and when it will be called imparting knowledge মই এখিনি যাৰ পৰা কৈ আছো তেওঁ শ্ৰী অৰবিন্দৰ এজন ডিসাইপল কিৰিট যোশীৰ বিষয়ে আপোনালোকে নেটত যদি সাৰ্চ কৰে পাব মোৰ জীৱনকালত মই তেখেতৰ স্মৰণ স্পৰ্শ কৰাৰ সুযোগ পাইছো নাও হি ইজ নো মোৰ উইথ আস এইভাবেই কৈ লৈছো আপোনালোকে জনাটো খুব প্ৰয়োজনীয় তেওঁৰ বিষয়ে তেওঁ 1954 ৰ এজন আইএস অফিচাৰ আছিল 1954 বেটছৰ 2 বছৰ চাকৰি পৰা পদত্যাগ কৰি পণ্ডিচেৰী আশ্ৰমত গৈ শ্ৰী অৰবিন্দ আশ্ৰমত আশ্ৰমায়িত হৈছিল even became the private secretary of the mother in the year 1972 Indira Gandhi even after resigning from the IAS তেওঁ forcefully মাতি আনি আকৌ ভাৰতৰ স্পেশাল এডুকেশনাল সেক্ৰেটাৰী কৰি দিছিল আৰু সেই সময়ৰ ভিতৰতেই he was associated with UNESCO representing India আৰু কালি যেটো নিতা কলিতা বাইদেউই কৈছে 96 ৰ জেক্স ডলাৰৰ এডুকেশনাল পলিসি ডকুমেন্ট আৰু 72 ৰ এডগাৰ ফৰ পলিসি ডকুমেন্টৰ বিহাইণ্ডৰ man behind
these two documents, he was none other than Kirit Joshi. সেইভাবে ইমান থিং ইণ্ডিয়ান have been reflected in the UNESCO document. তাতকৈও ইম্পৰ্টেণ্ট কথা, till his last breath of life, he was the advisor education to the government of Gujarat. কিন্তু তেওঁ আছিল পণ্ডিচেৰীতে। আমাৰ বৰ্তমানৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া গুজৰাটৰ প্ৰধানমন্ত্ৰী আছিল, নৰেন্দ্ৰ মোদী মহোদয়ৰ শিক্ষা উপদেষ্টা আছিল কিৰিট যোশী। আৰু সেইভাবে আমি 1920 চনত NEP 2020 পাইছোঁ। এক প্ৰকাৰ ক'বলৈ গ'লে NEP 2020ৰ অন্তৰালৰ ৰূপকাৰ আছিল প্ৰফেচাৰ কিৰিট যোশী। নাও হি ইজ নো লংগাৰ ইন দিছ ৱৰ্ল্ড। আৰু একেবাৰে পিতৃসুলভ ব্যক্তি, বেদৰ ওপৰত, শিক্ষাৰ ওপৰত আপোনালোকে যদি নেটত চাই, মই 101% চিয়'ৰ যে আপুনি ইণ্টাৰনেটত তেওঁৰ লেকচাৰ শুনি অন্তত মুগ্ধ হ'বই। দেখিলেই আপোনাৰ শ্ৰদ্ধা আহিব মানুহজন। কিৰিট যোশী, KIREETJOSHI, কিৰিট যোশী মাৰিলে অজস্ৰ ভিডিঅ' পাব। তেওঁৰ মই লেখাৰ পৰা কৈ আছোঁ, ৰাদাৰ তেওঁ এইখিনি কথা এই ইউনেস্কো পলিচি ডকুমেণ্টৰ ওপৰত কমেণ্ট কৰিবলৈ গৈয়ে কৈছিল। এই দুখন পলিচি ডকুমেণ্ট ইটছ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পলিচি ডকুমেণ্ট অফ দি প্ৰেজেণ্ট মেনকাইণ্ড। 72ৰ এডগাৰ ফাৰৰ ৰিপৰ্ট আৰু জেক্স ডেলৰৰ 1996ৰ। তেনেহ'লে কৈছে, then what is information? কৈছে it is widely acknowledged that there is distinction between information and knowledge. But then what is information? কিৰিট যোশী কৈছে, for information consists of any article that is presented to our awareness and which is grasped as such. অৰ্থাৎ কি, মই গৈ আছিলোঁ, মই জীৱনত ধৰি লওক কোনোদিন পাহাৰ দেখি পোৱা নাই, পাহাৰ মই কোনোদিন দেখা পোৱা নাই। আপোনাৰ লগত মই গৈ আছোঁ, আপুনি এখন পাহাৰ দেখা পালে, মোক ক'লে আপুনি সেইখনক পাহাৰ বুলি কোৱা হয়। মই ক'লোঁ হয় নেকি? অ'কে, নোটেড, দিছ ইজ কল্ড পাহাৰ। দিছ ইজ মিয়াৰ ইনফৰমেশ্যন। কি বুলি কৈছে? ফৰ ইনফৰমেশ্যন কনচিষ্ট অফ এনি আৰ্টিকল presented to our awareness and grasps as such. অলপ ধৰিব পাৰিছোঁ আমি তেতিয়াহ'লে ইনফৰমেশ্যন মানে কি? উইদাউট এনি কনটেক্সট, উইদাউট এনি ইণ্টাৰ ৰিলেশ্যনশ্বিপ উইথ আদাৰ থিংছ, নাথিং। An article is presented to your awareness and you have grasped as such. কিন্তু নলেজ হ'ব লাগিলে কি হ'ব লাগিব? কৈছে knowledge, while knowledge implies awareness of facts. একেই কথা, awareness of facts in their interrelationship, in their context, in their significance and in their meaning. অৰ্থাৎ মোক যেতিয়া পাহাৰখন দেখুৱাই দিছে পাহাৰ, মই ছেকেণ্ড কুৱেশ্যন কৰিম, হোৱাট ইজ পাহাৰ? পাহাৰ বুলি কৈছে বাৰু, হোৱাট ইজ দিছ? কৈছে পাহাৰ। তাৰ অলপ পিছতে এখন মোক নদী দেখা পালোঁ, যে হোৱাট ইজ দি ডিফাৰেঞ্চ বিটুইন ৰিভাৰ এণ্ড দি হিল? ইজ দেয়াৰ এনি ৰিলেশ্যনশ্বিপ বিটুইন দিছ টু? এই যে পাহাৰ বুলি মোক ক'লা, ইন হোৱাট কনটেক্সট? যেতিয়া আমি তাক কনটেক্সটৰ সৈতে, ইণ্টাৰ ৰিলেশ্যনশ্বিপ, তাৰ মিনিঙৰ সৈতে যেতিয়া মোৰ এৱেৰনেছক প্ৰেজেণ্ট কৰিব, দেন অনলি ইট উইল বি কল নলেজ। Otherwise, it is mere information. It is presented to my awareness and I have grasped as such. কৈছে তেতিয়াহ'লে while knowledge implies awareness of facts in their interrelationship, in their context, in their significance, in their meaning. মোক ক'ব লাগিব পাহাৰ মানে কি, পাহাৰৰ পৰা পাহাৰখনৰ লগত জগতৰ লগত কি সম্বন্ধ, কেনেকৈ পাহাৰৰ উৎপত্তি হৈছে, হোৱাট ইজ দি ৰোল অফ হিল ইন দিছ ৱৰ্ল্ড। এই যেতিয়া সকলোবোৰ কথা মোক কোৱা হ'ব, ইন দিয়াৰ কনটেক্সট, ইন দিয়াৰ ইণ্টাৰ ৰিলেশ্যনশ্বিপ, যেতিয়া মোক কিবা এটা বস্তু খাবলৈ দিয়া হৈছে, বোলে এইটো খোৱা বস্তু আপুনি খাওক, দেৰ ইজ নো নলেজ ইন ইট। কিন্তু যেতিয়া মোক ক'ব যে নো
এইটোত এই খোৱা বস্তুটোত এই ভিটামিন আছে আৰু এই ভিটামিন শৰীৰৰ বাবে প্ৰয়োজনীয় এই ফলটো খালে তোমাৰ শৰীৰে ভিটামিন এৰ সাপ্লিমেন্টটো পাব then it will be a knowledge otherwise it is a mere information মোক কৈছে এইটো স্বাস্থ্যৰ কাৰণে ভাল I have graphs as such it is mere information কিন্তু মোক ক'ব লাগিব তো ভাল মানে কিয় ভাল নাখালে কি হ'ব খালে মোৰ কি লাভ হ'ব আৰু কি কনটেক্সটত মোক কৈছে সাপোজ মই সেই সময়ত I was suffering from jaundice তেতিয়া মোক কোনোবাই কৈছে তুমি কুহিয়াৰ খাবা মই খুদিছো কিয় কুহিয়াৰ খাব লাগে মোক এটা কনটেক্সটত ক'ব লাগিব কথাটো ৰিলেশনশিপত ক'ব লাগিব তাৰ মিনিংত ক'ব লাগিব যে জন্ডিছটো কি অসুখ কুহিয়াৰত কি ইনগ্ৰেডিয়েন্টস আছে then only that will be knowledge and India has accepted this also as knowledge but not the highest form of knowledge not that যে ইন্ডিয়াই এই নলেজটোক একসেপ্ট কৰা নাই অৰ্থাৎ ইন্টেলেকচুৱেল নলেজ ক্ৰিটিক্যাল ৰিফ্লেকশন দিয়াৰ অন এইবোৰো তাৰ মাজত থাকিব লাগিব ইন্টেলেকচুৱেল ৰিফ্লেকশন এণ্ড দি ক্ৰিটিক্যাল ৰিফ্লেকশন থাকিব লাগিব তাত কিন্তু মই আগতেই যেটো বাউজি বাউৰা ৰাধাৰ কথা এই যিবোৰ এক্সাম্পল দিলো তেনেহলে ইণ্ডিয়াত knowledge has nothing to do with intellectuality in India তেনেহলে knowledge মানে তাৰ প্ৰথমটো characteristics যদি knowledge হ'ব লাগে কিন্তু তাৰ অৰ্থ এইটো নহয় the other form of knowledge is not accepted by Indian knowledge system এইটুকু knowledge বুলি কৈছে but it is not the real and supreme knowledge real and supreme knowledge hobo lagile ki boli koise in our Indian tradition the word knowledge is applied to a state eta obosthak busai applied to a state that lies beyond the intellectual activity of the mind orthat monor uporor bostu eta intellectuality er uporor bostu first characteristics First characteristics, real knowledge ki in Indian knowledge system, Indian knowledge tradition that lies beyond the intellectual activity of the mind. Number one, first characteristics. Second characteristics, when that awareness lies beyond the intellectual activity of the mind, what is this? This is a growth. This is a bikah. তাৰ মানে যেতিয়া মই ইন্টেলেকচুয়ালিটিৰ ওপৰত যেতিয়া মই উঠিম তাৰমানে I have grown to a different higher state so knowledge is a growth and what type of growth luminous growth not the ordinary growth আমি যেতিয়া মই সৰুৰ পৰা ডাঙৰ হওঁতে মোৰ ফিজিক্যাল গ্ৰোথো হৈছে but this is not luminous growth physical growth is not luminous কৈছে কি যে then knowledge then a luminous growth into the higher state of being মানে কি এই যে মই কালি কৈছিলো যে আমাৰ তন্ত্ৰই মানুহক ভাগ কৰিছে পহু মানৱ বীৰ মানৱ দেৱ মানৱ উপনিষদে মানুহৰ কৈছে man is consisting of 5 seats first one this physical seat অন্নময় পুৰুষ ইয়াত অন্ন মানে চাউল নহয় অন্ন মানে স্থূল সত্তা অন্ন শব্দটোৰে স্থূল বুজাইছে ফিজিক্যাল সিট অন্নময় কোষৰ ওপৰত কি আছে প্ৰাণময় কোষ অৰ্থাৎ আমাৰ ইমোশনাল বিইং তাৰ ওপৰত কি আছে উই হ্যাভ দি মেন্টাল সিট মনোময় কোষৰ ওপৰত কি আছে বিজ্ঞানময় কোষৰ ওপৰত কি আছে হাইয়েষ্ট আনন্দময় কোষ আমি যেতিয়া জন্ম লওঁ অকল অন্নময় কোষৰ হৈতে জন্ম লওঁ যেনেকৈ আপোনালোক আজি এসিস্টেন্ট প্ৰফেসৰ কালি আপোনালোকক এসোসিয়েট প্ৰফেসৰশিপ লাগিব তাৰ পিছত প্ৰফেসৰশিপ লাগিব ভাইস চেঞ্চেলৰ লাগিব ঠিক তেনে ধৰণে দিস ইজ দি ইনাৰ প্ৰমোশন সো নলেজ ইজ এ প্ৰমোশন গ্ৰোথ মিন্স প্ৰমোশন টু এ হায়াৰ ষ্টেট অফ বিইং I cannot be
I cannot no longer remain the old person. I have to be a new person, new life. I have to transform myself. Then only it will be a growth to higher state of being. So this is the second characteristics of knowledge in Indian knowledge system. Then there is a third one. Which is knowledge a light. Knowledge not even guide, because knowledge is a light. এই যে মই প্ৰথমতে যাজ্ঞবল্ক আৰু জনকৰ যিটো কনভাৰ্চেশ্যনৰ কথা ক'লোঁ, নলেজ ইজ লাইট। অসতু মা সৎগময় তমসু মা জ্যোতিৰ্গময়। চ' তমসু মা জ্যোতিৰ্গময় ইজ এ জাৰ্নি টুৱাৰ্ডছ নলেজ। জ্যোতিৰ্গময়, ফ্ৰম ডাৰ্কনেছ টু লাইট। নলেজ হেজ টু বি এ লাইট। আৰু লাইটৰ কাম কি? আমাক পোহৰ দিব লাগিব, আমাক আলোক দিব লাগিব, পোহৰ দিব লাগিব। কৈছে নলেজ ইজ দি লাইট বাই হুইচ উই গ্ৰ' ইন আৱাৰ ট্ৰু বিয়িং। ছেকেণ্ড এলিমেণ্টটোত কি ক'লে? কৈছে গ্ৰ'থ ইন টু দি হায়াৰ ষ্টেট অফ বিয়িং, বাট নট ইন দি ট্ৰু বিয়িং। তাৰমানে ট্ৰু বিয়িং আৰু হায়াৰ ষ্টেট অফ বিয়িং দুটা ডিফাৰেণ্ট কনচেপ্ট। হায়াৰ বিয়িং হ'ল তলৰ পৰা ওপৰলৈ গৈছোঁ, অন্নময়, তাৰপিছত প্ৰাণময়, মনোময়, বিজ্ঞানময়, আনন্দময়। বা আমি যদি ক'ব পাৰোঁ মাইণ্ডৰ ওপৰত হায়াৰ মাইণ্ডৰ ওপৰত ইলুমাইন মাইণ্ডৰ ওপৰত ইনটিউটিভ মাইণ্ডৰ ওপৰত কি আছে? অভাৰ মাইণ্ড। কালি সেইবাৰ কৈছে ৰেঞ্জেছ অফ মাইণ্ড, কৈছে ভাৰতবৰ্ষই এইবোৰ আৱিষ্কাৰ কৰিছে যে আমি অকল এটা ষ্টেটত থাকিবৰ বাবেই জন্ম হোৱা নাই। কৈছে এমন মানৱ জমিন ৰৈল পতিত আবাদ করলে সোনা ফলত, এনেহেন মানৱ পথাৰ পৰিৰল চন, চহুৱা হ'লে সোণগুটি ওলালহেঁতেন ফুটি। আপোনালোকে যি ধৰণে এছ'চিয়েট প্ৰফেচাৰ যদি নহয়, যদি প্ৰফেচাৰশ্বিপ যদি নিজৰ কেৰিয়াৰত নাপায়, ইউ উইল ফিল ডিছকণ্টেণ্ট যে মোৰতো কেৰিয়াৰটো এনেই গ'ল, মই প্ৰমোশ্যনেই নাপালোঁ জীৱনত। সেই ইকুৱেল ফিলটো মোৰ যদি ইন মাই ৰিয়েল লাইফ মই যদি প্ৰমোটেড হ'ব যদি নোৱাৰোঁ, ইফ আই কেনট এলিভেট মাই চেল্ফ টু হায়াৰ ষ্টেট অফ বিয়িং, কিছুমান মানুহৰ ছেম ডিছকণ্টেণ্টমেণ্ট হয়। লাগিলে তেওঁ ভাইচ চেঞ্চেলৰ নাপালেও তেওঁৰ সিমান ডিছকণ্টেণ্টমেণ্ট নহয়। থাৰ্ডটোত কি কৈছে? নলেজ ইজ এ লাইট ডেট হেল্পছ মি টু গ্ৰ' ইন মাই ট্ৰু বিয়িং। এটাত ক'লে হায়াৰ ষ্টেট অফ বিয়িং, এইটোত কৈছে ট্ৰু বিয়িং। হোৱাট ইজ মাই ট্ৰু বিয়িং? উইথ মাইণ্ড, লাইফ এণ্ড বডি, এই তিনিটাক লৈ যিটো মোৰ মই বুলি নিজক ভাবোঁ, ইট ইজ মিছৰিপ্ৰেজেণ্টেশ্যন অফ মাই চেল্ফ, বিকজ দে আৰ নট বিয়িং। মই একেবাৰে স্পষ্টভাৱে কৈছোঁ, যিটো ভাৰতীয় ক্ষেত্ৰত মাইণ্ড ইজ নট এ বিয়িং, মাইণ্ড ইজ নট এ সত্তা, প্ৰাণ ইজ নট এ সত্তা, শৰীৰ ইজ নট এ সত্তা। দেন হোৱাট দে আৰ ইনষ্ট্ৰুমেণ্টছ। তেওঁলোক যন্ত্ৰ, কটাৰী, দা কটাৰী ইনষ্ট্ৰুমেণ্ট। কাৰ ইনষ্ট্ৰুমেণ্ট? ইনষ্ট্ৰুমেণ্ট অফ আৱাৰ সোল। উই আৰ ইন ৰিয়েলিটি, উই আৰ সোল। এণ্ড হোৱাট ইজ সোল? লিভিং পাৱাৰ অফ দি ইটাৰ্নেল ট্ৰুথ। Living power of the eternal truth. But right now, we are portion eternal. We are only a portion. We can become full. So, এই যে কালি মই স্পিৰিচুৱেলিটিৰ যিটো ডেফিনেশ্যন কৈছিলোঁ, awakening to inner reality. So, কৈছে যে knowledge is the light by which grow into our true being, not the knowledge by which we increase our information and our intellectual riches. গতিকে এই তিনিটাই হ'ল নলেজৰ কেৰেক্টাৰিষ্টিক্স। প্ৰথম, নলেজ হ'ব লাগিলে that has to lie beyond the intellectual activity of the mind. First characteristic. Second, knowledge has to be a luminous growth into the higher state of being. Third, knowledge has to be a light which has to help me in my growth into my true being. And what is true being?
My soul is my true being, because soul is immortal. Mind, life, body, they are instrument of the soul. Soul is called being, and mon, pran, shorir, they are called jantra, instrument. They are instrument only. I am not represented by my mind. I am not represented by my prana. I am not my body. আমি যে যেতিয়া কওঁ মই বুলি যে কওঁ, আপুনি কাক ৰিপ্ৰেজেণ্ট কৰে? কেতিয়াবা জানো আমি নিজক সুধিছোঁ, যেতিয়া মই নিজক কওঁ আই এম ডুইং দিছ, যদি সোধে যে আপুনি আই শব্দটোৰে কাক বুজাইছে, ৱেডাৰ ইউ আৰ ৰেফাৰিং টু ইয়ৰ বডি, অৰ ৱেডাৰ ইউ আৰ ৰেফাৰিং টু ইয়ৰ মাইণ্ড, অৰ ৱেডাৰ ইউ আৰ ৰেফাৰিং টু ইয়ৰ ইমোশ্যন, হু আৰ ইউ? উই ডু নট ন' চিম্পলি. Unconscious we are. তেনেহ'লে এয়া হ'ল ট্ৰু নলেজ. তাৰপিছত কিৰিট যোশী কৈছে যে নো, এইটো ট্ৰু নলেজ হ'লেও কৈছে ইণ্ডিয়ান ট্ৰেডিশ্যন এডমিটছ ডেট দেয়াৰ আৰ ডিফাৰেণ্ট কাইণ্ডছ অফ নলেজ আদাৰ দেন ৰিয়েল নলেজ. হোৱাট আৰ দ'জ নলেজ? কৈছে চাইণ্টিফিক নলেজ, psychological knowledge, philosophical knowledge, ethical knowledge, aesthetic knowledge, worldly knowledge, practical knowledge, they are also knowledge. Indian knowledge tradition admits them as knowledge as well. But what is the difference between real knowledge and this type of knowledge? Real knowledge as light helps me to grow in my true being. And this intellectual knowledge also helps me in my growth, but not in the being, but in the becoming. Becoming means this intellectual knowledge can help me to become associate professor from assistant professor, to become professor from associate professor, to win a gold medal in the Olympic, but not in the true being. এইটো হ'ল এনাডাৰ তাৰ এছপেক্ট. কৈছে ইট ইজ এমফেচাইজ ডেট দিছ ফৰ্ম অফ নলেজ, অৰ্থাৎ চাইক'লজিকেল নলেজ, চাইণ্টিফিক নলেজ, ফিলচফিকেল নলেজ, এস্থেটিক নলেজ, ৱৰ্ল্ডলি নলেজ, প্ৰেক্টিকেল নলেজ, থ্ৰু অল দিছ নলেজ আই কেন মেটেৰিয়েলি বিউটিফুল দিছ ৱৰ্ল্ড. I can use them in the growth of, in the external growth of the world. That is what is called growth in the becoming. Becoming means manifestation. Sambhuti buli koi, sambhuti. Sambhuti buli koi, sambhuti means obhivekti. Becoming means prakash, sambhuti, obhivekti, ji buli ko. So this world is called becoming. And there is a being, that being has become here. Being has become this world. Being has become this universe. So this intellectual knowledge also can also help you in your growth, but not in the true being, but in the becoming. That is the difference. But there is another difference. Kirit Joshi says, this intellectual knowledge can be help to real knowledge. To gain real knowledge, this type of intellectual knowledge can help me. Ki boli koise? It is further underlined that these forms of knowledge too can be used as aids to real knowledge. So this form of psychological knowledge, scientific knowledge, worldly knowledge, practical knowledge, ethical knowledge, aesthetic knowledge, they can be my aids to my real knowledge. Real knowledge. But the real knowledge is that which is secret to the mind. Mind does not know. Real knowledge, mind does not know. Because real knowledge lies beyond the intellectual activity of the mind. Mind is not the possessor of knowledge. Mind only seeks knowledge. Difference to whole, monor মাজত জ্ঞান নাই. মনে কেৱল জ্ঞানৰ অন্বেষণ কৰে. Source আছে জ্ঞান ক'ত? Within the soul. Mind only seeks. Mind is not the possessor. Because mind is instrument. Mind is not the possessor of truth and knowledge.
Mind is only the seeker of knowledge and truth. সেইভাবে কৈছে কি real knowledge is that which is a secret to the mind, of which mind only gets reflection, but which lives in the spirit. কিন্তু মনে তাৰ কিছুমান ৰিফ্লেকশ্যন পায়, নলেজৰ ৰিফ্লেকশ্যন পায়, কাৰণ মাইণ্ড ইজ দি ইনষ্ট্ৰুমেণ্ট অফ নলেজ, not the source of knowledge, not the possessor of knowledge, but mind as the instrument of knowledge, and the mind as seeker of knowledge. Mind gets reflection of knowledge from the spirit. This is the difference between mind and the soul. মই সেইভাবে প্ৰথম জনক আৰু যাজ্ঞবল্কৰ সাধুটো কৈ লৈছিলোঁ. আচ্ছা, তেতিয়াহ'লে আমাৰ তিনিটা ৱৰ্ড আছিল, information, knowledge, wisdom. So this real knowledge is called wisdom, which lies beyond intellectual activity of the mind, which is a luminous growth into the higher state of being, which is a light that helps me in my growth into true being. So that real knowledge is called in India as wisdom. Like as Bauji Baura became wise. তাৰপিছত এইখিনিতেই মই এটা কথা কৈ লওঁ, মোৰ আজি এইটো মই সেইবোৰ ব্যাখ্যা কৰিবলৈ নাযাওঁ, কাৰণ সেইটো মই কেৱল খালি মাত্ৰ কৈ যাওঁ এটা কথা। খালি যিটো আপোনালোকক নীতা কলিতা বাইদেউ এই যে চাৰিটা পিলাৰৰ কথা কৈ গ'ল, ডু, ন', বি এণ্ড লিভ টুগেডাৰ, আপোনালোকে যিটো ছুপাৰফিচিয়েলি তাৰ যিটো অৰ্থ বুলি ভাবিছে, দিছ ইজ অনলি দি আউটাৰ লেয়াৰ। There are 3 layers of knowing. মই সেই বিষয়ে ক'ব নাযাওঁ, কেৱল মাত্ৰ কথাটো কৈ গৈছোঁ। যিটো আপোনালোকে এই যে লাৰ্ণিং 4 পিলাৰ্ছ বুলি কৈছে, প্ৰথম পিলাৰ্ছ কি? লাৰ্ণিং টু ন', লাৰ্ণিং টু ডু। আমি লাৰ্ণিং টু ডুত কি বুলি ভাবিছোঁ? যে মই এটা কিবা কাম কৰিব লাগিব, চাকৰি কৰিব লাগিব। লাৰ্ণিং টু ন', মই কেমিষ্ট্ৰি জানিব লাগিব, ফিজিক্স জানিব লাগিব। বাট হোৱাট ইজ দি ঠিক আছে, সেই দুটা বাৰু তেনেকেই বুজিলোঁ। বাট হোৱাট ইজ দি মিনিং অফ লাৰ্ণিং টু বি? এই চাৰিটা বস্তুৰে লাৰ্ণিং টু লিভ টুগেডাৰ, লাৰ্ণিং টু বি, এই যে লাৰ্ণিং টু বি মই যে বাৰে বাৰে কৈ আছোঁ, ইউ হেভ টু বি এ নিউ পাৰ্চন অল টুগেডাৰ। ইট ইজ দি হাইয়েষ্ট কালমিনেশ্যন অফ দি লাৰ্ণিং টু বি। এণ্ড হোৱাট ইজ দি হাইয়েষ্ট কালমিনেশ্যন অফ লাৰ্ণিং টু ন'? ইউ হেভ টু ন' ইয়ৰ চেল্ফ। ৰাইট নাও ইউ ডু নট থিংক, আই এম 100% sure, you think you and the Brahman, you are separated from the Brahman because of your ignorance. When you will be awakened to your inner reality, one day you will know, no, I am not separated from the Brahman. I am part of the Brahman. So this is the highest culmination of these pillars to know. To that level, I have to ascend. And by the word to do, what is the meaning? Only my assistant professor hoisu? No, it is the very outer superficial significance only. There is an inner significance, there is an inmost significance. To do means you have to be the servant of the master cause of this universe. The highest culmination. You have to be doer. To do means you have to be doer. But doing whose work? You have to serve the master purpose of this universe. মই প্ৰথমতে যেটো কৈছোঁ, why of this world? You have to serve the master purpose of the world. And that is why education is a lifelong process. And by living together, it is not the living together of husband and wife. Living together with my family, living together with the people of my village, living together with the people of my state, living together with the people of my country, living together with the whole humanity. And after that, one day,
I have to utter like Vivekananda, whole universe is my God. You have to utter like the Rishi of Upanishad, Srinanta Visya Amritasya Putra. You have to utter Vasudhaiva Kutumbakam. I am not separated from the world. I am not separated from the world. That is the highest meaning of living together. Living together, that is they call the knowledge by identity. Like Radha became Krishna, Krishna became Radha. Musician becomes music. In that way, you have to live together with the whole universe. Not only with the humanity. You have to live together even with the creators of this country. Creators of this universe. তেনেহ'লে কোনবাই পাৰিছে নেকি তেনেকৈ পৃথিৱীত এণ্ড দিছ ইজ হোৱাট ইজ ইন ইণ্ডিয়ান নলেজ চিষ্টেম কল কছমিক কনচিয়াছনেছ ৰাইট নাও আই হেভ মাই অনলি ইণ্ডিভিজুৱেল কনচিয়াছনেছ কছমিক কনচিয়াছনেছ বিশ্ব চেতনা দি হাইয়েষ্ট ফৰ্ম অফ ইউনিভাৰ্চেলিজিম সব বস্তুৰে দেয়াৰ আৰ লেয়াৰ্ছ অফক'ৰ্ছ আপোনালোকে যিটো সাধাৰণভাৱে যিটো মিনিং কৰিছে মই সেইখিনি কথা ইয়াত আৰু জাষ্ট মই ইয়াতে কিয় মানে কিৰিট যোশী কৈছে কি কৈছে although the connotation of wisdom includes the higher fruits not only of learning to know but also learning to venture, learning to harmonize and learning to do. সব বস্তুৰে যে এটা progression আছে অকল আমাৰ প্ৰমোশনতে এসিস্ট্যান্ট প্ৰফেসৰ এসোসিয়েট প্ৰফেসৰশিপ তেনেকুৱা নহয় সকলোতে প্ৰমোশনৰ স্কোপ আছে এইটো হাইয়েষ্ট ফৰ্মৰ কথা কোৱা গৈছে তাৰ পিছত সবতকৈ যিটো ইম্পৰ্টেণ্ট কথা দুটা ইম্পৰ্টেণ্ট কথা কিৰিট যোশী কৈছে যে ভাৰতবৰ্ষই অকল মাত্ৰ জানে পৃথিৱীৰ আন দেশে নাজানে মই কেনেকৈ জানে কেৱল মাত্ৰ মই আপোনালোকক I will provoke your thought only. কিৰিট যোশী কৈছে এগেইন ইন ইণ্ডিয়া উই হেভ পেডাগজি আমাৰ হাতত শিক্ষা বিজ্ঞান আছে তাৰ জৰিয়তে কি কৰিব পাৰোঁ কৈছে বাই মিনছ অফ হুইচ লাৰ্ণিং টু know can gradually be transformed. Learning to know can gradually be transformed into learning to develop intellectual knowledge. এই যে মই ক'লো প্ৰথম learning to know এখন পাহাৰ learning to know serves. But no, learning to know has to be developed into intellectual knowledge. This is the second layer. First layer is simple learning to know. And India knows how to transform ordinary learning to know into learning to develop intellectual knowledge. And then again, so as to mature into wisdom. So first, simple learning to know has to be transformed into intellectual knowledge. Then intellectual knowledge has to be transformed into real knowledge, that is to say called wisdom. And India knows the pedagogy. আৰু তাৰ পিছত এইটো এটা শ্ৰী অৰবিন্দ কিৰিট যোশী কৈছে দিছ পেডাগজি নিডছ টু বি ব্ৰট ইন টু দি ফ'ৰফ্ৰণ্ট এই যে আপোনালোকৰ দায়িত্ব বা NEP 2020ৰ দি ৰিয়েল পাৰ্পাছ বিহাইণ্ড NEP 2020 ইন মাই পাৰ্চনেল হাম্বল অপিনিয়ন দিছ পেডাগজি হেজ টু বি ব্ৰট ইন টু দি ফ'ৰফ্ৰণ্ট This pedagogy means how simple learning to know can be transformed into intellectual knowledge. And then how we can transform intellectual knowledge into wisdom. And that pedagogy has to be brought into forefront and applied in our dealings with students. Dealings with students with subject of studies. And with the methods of teachings and learning. আৰু কিৰিট যোশী কৈছে যেতিয়া আমি পাৰিম তেতিয়াহে আমি ট্ৰুলি ক'ব পাৰিম yes, now Indian pedagogy has really become Indian pedagogy. By changing the subject, we cannot make our education Indian. Rather, by changing the pedagogy, not by changing the subject. Important is pedagogy, not the subject. সেইভাবে কৈছে it is only when this task is undertaken, this task means this pedagogy has to be brought into forefront, by which learning to know can be elevated into intellectual knowledge, then intellectual knowledge can be matured into wisdom. আৰু কৈছে it is only when this task is undertaken that
we shall be entitled to claim that we have begun to impart to our system of education what can be called its true national character. Otherwise, we are still under the domination of Western knowledge system. এতিয়ালৈকে আপোনালোকে যিটো পেডাগজিৰ জৰিয়তে ষ্টুডেণ্টক শিকাই আছে, this is all Western pedagogy. It is all Western pedagogy. This is my first part of knowledge. My second part knowledge, our second session not come. If you want to interact, we can interact for a few minutes. Anything. Anything? যদি এইখিনি যিখিনি আমি কথা পাতিলোঁ, so it seems there will be no question, so we are concluding this section here only. লাষ্টৰ যিটো ছেশ্যন আছে সেই তেখেতৰ